ভিউয়ার্স আপোনালোকে সকলে ভাবিছে মই পাগলি হৈ গলো নেকি অলপমান হোৱাৰ এটা ৰিজন আছে কিয়নো আমাৰ এতিয়া বলিউড মেকওভাৰৰ পাৰ্টিচিপেণ্টছবোৰক কি কি নতুন লুক দিম সেইটো বিচাৰি বিচাৰি মই এনি টাইম অকল মেগাজিনছে চাই আছোঁ আৰু মইতো এটা কথা কৈয়ে থাকিম কিয়নো গৰিমা মেমটো এতিয়া নাই সেইকাৰণে মোৰ কথাটো বাৰু চলি থাকিব আৰু ইতিমধ্যে আমি চাইলোঁ আমাৰ আজিৰ পাৰ্টিচিপেণ্টে কাক বা ভাল পায় আৰু কাক বা ফলো কৰে আহক চাওক নাম চুমকি ডেকা মোৰ ঘৰ তেজপুৰত আৰু মই পঢ়োঁ ক্লাছ টেনত মই এক্টিং কৰি বহুত ভাল পাওঁ আৰু পাছলৈ যাতে ভাল এজনী অভিনেত্ৰী হওঁ এক চুটকি সিন্দুৰ কি কিমান তুম কিয়া এক চুটকি সিন্দুৰ কি কিমান তুম কিয়া জানো ৰেমো বাবু এক চুটকি সিন্দুৰ কি কিমান তুম কিয়া জানো ৰমেশ বাবু এক্টিঙৰ বাহিৰেও মোৰ মডেলিং কৰিবলৈ বহুত আশা আছে টিভিত চাওঁ মডেলবিলাক সিহঁতে ৰেম্পত খোজকাঢ়া দেখোঁ আৰু তেনেকৈ ময়ো আইনা সন্মুখত ট্ৰাই কৰোঁ মোৰ বহুত ইণ্টাৰেষ্ট আছে এইটো ট্ৰাই কৰোঁ তাৰপিছত সিহঁতে পিন্ধে ড্ৰেছ তেনেকুৱা ড্ৰেছ মোৰো পিন্ধিবলৈ বহুত মন আছে আৰু নিজকে তেনেকুৱা এটা লুকত চাবলৈ মন আছে মই শালমী হাইফাই টিভিত চাওঁ আৰু মোৰ বহুত ভাল লাগে চাই আৰু তাত সাধাৰণ ছোৱালীজনী বেলেগ নতুন এটা লুক দিয়া হয় শালমী হাইফাইত আজিকালি বলিউডৰ ফেভৰেট হিৰোইনছবোৰৰ লুক দিয়া হৈছে আৰু সেইটো লুক ময়ো পাব বিচাৰোঁ মোৰো তেনেকুৱা ফেভৰেট হিৰোইনছ আছে যাৰ মই লুকটো পাব বিচাৰোঁ চুকল্পা বা আৰু গৰিমা বাৰ জৰিয়তে মই এইটো লুক পাম বুলি আশা কৰিছোঁ ফেভৰেট হিৰোইনছ মোৰ বহুত আছে তাৰ ভিতৰত প্ৰিয়ংকা চোপ্ৰা আৰু অনুষ্কা শৰ্মাক মোৰ বহুত বেছি ভাল লাগে আৰু প্ৰিয়ংকা চোপ্ৰা মই চব মুভিয়ে চাইছোঁ তাৰ ভিতৰত ক্ৰিছ তাত মোৰ তাইক বহুত ভাল লাগে তাইৰ ড্ৰেছ মেকআপ আৰু তাইৰ হেয়াৰষ্টাইল তাইৰ হাইট মোৰ বহুত ভাল লাগে অনুষ্কা শৰ্মা তাইক মোৰ বহুত ভাল লাগে আৰু তাই বেণ্ড বাজা বাৰাত আৰু জব তক হে জান মই চাইছোঁ আৰু তাইৰ চব মুভিয়ে মই চাইছোঁ তাতো তাইক বহুত ভাল লাগে তাইৰ যোনবিলাক লুক দিয়ে তাইৰ যোনবিলাক এক্সপ্ৰেশ্যন তাইৰ মেকআপ ড্ৰেছ এইবিলাক মোৰ বহুত ভাল লাগে মোৰ ফেভৰেট হিৰোইনৰ নিচিনা এটা নতুন লুক পাব বিচাৰোঁ থ্ৰু শালমী হাইফাই গৰিমা বা আৰু সুকল্পা বা মোৰ ভাল লাগে কাৰণ তেওঁলোকে যোনটো নতুন বলিউডৰ লুক দিয়ে সেইটো প্ৰায় একেই হৈ যায় মিলে তেওঁলোকে যোনবোৰ ড্ৰেছ দিয়ে সেইবোৰ বলিউড হিৰোইনছৰ সৈতে একেই জিয়া জিয়া ৰে জিয়া ৰে জিয়া জিয়া ৰে জিয়া ৰে জিয়া জিয়া ৰে জিয়া ৰে জিয়া হো মই বিহু নাচি খুবেই ভাল পাওঁ মই বিহু বহুত সৰুৰ পৰাই নাচিছোঁ বিহু মই পৰি নাচিছোঁ এতিয়া কৰি নাচি আছোঁ বহুত প্ৰাইজো পাইছোঁ ফাৰ্ষ্ট ছেকেণ্ড আৰু বহুতলৈ গৈছোঁ লগত মই খেলোঁ ভাইটিয়ে মোক বহুত মৰম কৰে মোৰ ভাল লাগে সি মোক টিভি চাব নিদিয়ে ইন টাইম কাৰ্টুন আৰু বাট মই চাব বিচাৰোঁ কিন্তু সি নিদিয়ে আৰু তাৰ লগত মই খেলোঁ ক্ৰিকেট খেলোঁ আৰু এনেকৈ লুডু সি ভাল পায় মই লুডু খেলোঁ তাৰ লগত
বাহিৰৰ খাই বেছি ভাল পাওঁ, চাও, মোমো, তাৰপিছত বাৰ্গাৰবিলাক ভাল পাওঁ, ফ্ৰেণ্ডৰ লগত যাওঁ ওলাই। ফেচবুক কৰি মোৰ বহুত ভাল লাগে আৰু তাত বহুতো ফ্ৰেণ্ড বনাব পাৰি, নতুন নতুন ফ্ৰেণ্ডৰ লগ পাওঁ, কথা পাতোঁ, চেট কৰোঁ, ভাল লাগে। গৰিমা বা আৰু চুকল বাবাই মোৰ যোন ফেভৰেট হিৰোইনছ হয় তেওঁৰ নিচিনা এটা লুক দিব বুলি আশা কৰোঁ। ভিউৱাৰ্ছ, তাই বিহু নাচে, তাই এক্টিং কৰিবলৈ মন আৰু তাই অলপমান মডেলিং, ফটোশ্বুট মডেলিং কৰিছে, গতিকে তাই যদিও বহুত ডাইভাৰ্ছ বস্তু ভাল পায় ইমান ইয়াং এজত, কিন্তু গোটেই ডাইভাৰ্ছ বস্তুবোৰ যদি কম্বো কৰিবলৈ লওঁ সেইটো হ'ব গ্লেমাৰ মিডিয়া। আৰু গ্লেমাৰ মিডিয়া আৰু ষ্টাইল মি হাই পাই কেনেকৈ বেলেগ বেলেগ থাকিব পাৰে, আমিতো একেলগে আছোৱে। আৰু এইখিনি বস্তু গম পোৱাৰ পিছত এতিয়া মোৰ চুমকিক ইমানকৈ লগ পাব মন আছে। চুমকি এতিয়া মোৰ লগত আছে, তোমাৰ ইয়াতে ষ্টাইল মি হাই ফাই আহি কেনেকুৱা লাগিছে? আহি বহুত ভাল লাগিছে। ভাল লাগিছে, তুমি এক্সপেক্ট কৰিছিলানে মানে এইটো ইমান বেছি গ্লেমাৰাইজ হ'ব নে, তুমি কেনেকৈ এক্সপেক্ট কৰি আছিলা? নাই, মই সেইটো এক্সপেক্ট কৰা নাছিলোঁ। আজি তোমাৰ লগ পালোঁ, বহুত ভাল লাগিলে, লগ পোৱা মন আছিলে। কিন্তু গৰিমা মেম একচুৱেলি অলপ বিজি হৈ আছে, তেওঁৰ নিজৰ পাৰ্চনেল কিছুমান কাম আছিলে, সেইকাৰণে মইতো আছোঁ, মোক লগ পাই বেয়া লাগিছে নে তোমাৰ? নাই নাই, এতিয়া গৰিমা মেম নহ'লে নহ'ব নেকি? হ'ব হ'ব আৰু, তাৰমানে তাই অলপমান দুখ কৰিছে যদিও, কিন্তু মই আছোঁ নহয়, মই তোমাক কিবা এটা কৰি দিম। আৰু মই আৰু এটা কথা সুধিব খুজিছোঁ, তুমিতো বহুত এক্ট্ৰেছবোৰৰ নাম লৈছা, এতিয়া তুমি কেটৰিনাক ভাল পোৱা, তুমি দীপিকাক ভাল পোৱা, তুমি অনুষ্কাক ভাল পোৱা, তো আমি অলৰেডি চালোঁ মানে তোমাৰ লগত কোনটো মিলিব, মই জানো তোমাৰ লগত কোনটো মিলিব, কিন্তু তুমি তাৰ ভিতৰত যদি মই তোমাক কোনোবা এজনী বা দুজনী ছিলেক্ট কৰিব দীপিকাক, মই অনুষ্কা শৰ্মা আৰু দীপিকা। দীপিকা তাই ইমান বেছি নাৰ্ভাছ হৈ গৈছে, আই থিংক মই অলপমান ভয় লগা টাইপ হৈ আছো নেকি দেখিবলৈ, মই অলপ ভয় লগা হৈ আছো নেকি দেখিবলৈ? ইমান ধুনীয়াকৈ চুলিটো মই কৰি আহিছোঁ, তুমি কেনেকৈ ক'বা বাৰু? একচুৱেলি ভিউৱাৰ্ছ, তাই ক্লাছ টেনত পঢ়ে আৰু তাই টেজ পৰা আহিছে, গতিকে তাই এতিয়া ফাৰ্ষ্ট টাইম ইমান সৰু ছোৱালী এজনী ইমান ডাঙৰ গ্লেমাৰ ৱৰ্ল্ডত, আই কেন আণ্ডাৰষ্টেণ্ড তোমাৰ অলপ নাৰ্ভাছনেছ হৈছে, বাট দেন ড'ণ্ট ৱৰি, তুমি অনুষ্কাক ভাল পোৱা বুলি ক'লা আৰু তুমি দীপিকাক ভাল পোৱা বুলি ক'লা। এতিয়া দীপিকা নে অনুষ্কা, এতিয়া তোমাক যদি মই ষ্টাইলিং কৰিব যাওঁ, এতিয়া তুমি দীপিকা নে অনুষ্কা? অনুষ্কা। অনুষ্কা, ৱাই নট দীপিকা? অনুষ্কা অলপ ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধে, মোৰ ভাল লাগে তাই। অনুষ্কা ট্ৰেডিশ্যনেল ড্ৰেছ পিন্ধে কাৰণে ভাল লাগে, তাৰমানে তুমি ৱেষ্টাৰ্ণ ড্ৰেছ পিন্ধিব ভাল নোপোৱা? ভালেই পাওঁ, হ'লেও ভাল লাগে, তাইক মোৰ বেছি ভাল লাগে আৰু। একচুৱেলি দীপিকা ময়ো ছাজেষ্ট নকৰিলোহেঁতেন, কিন্তু দীপিকাটো এতিয়া অলৰেডি ছাকচেছফুল হৈ গ'ল এজ এ মডেল, এজ এন এক্ট্ৰেছ, এজ আ বেডমিণ্টন প্লেয়াৰ, তাই বহুত বেছি লাইফত এচিভ কৰে, আৰু তাই অলপ তোমাৰ এইজতকৈ তাই মানে যথেষ্ট ডাঙৰ হ'ব, সেইকাৰণে তোমাক একজেক্টলি দীপিকা লুকটো দিয়াটো অলপ মানে দিগদাৰ হৈ যাব, বাট দেন ইট উইল বি আনফেয়াৰ অন ইয়ৰ পাৰ্ট, কিয়নো তাইক বহুত বেছি মেচিয়ৰ দেখি যাব। গতিকে দীপিকা ইজ ন' চ' অনুষ্কা য়েছ, মই যেতিয়া তোমাক ফাৰ্ষ্ট টাইম দেখিছোঁ ভিডিঅ'ত দেখিলোঁ, এতিয়া দেখিলোঁ, তেতিয়াও মোৰ লাগিছে যে তোমাক অনুষ্কা বেছি শ্বুট কৰিব, কিয়নো জাপ তাক হে জানা যেনেকৈ অনুষ্কাই পিন্ধিছিলে কাৰ্গো ড্ৰেছ, শ্বৰ্টছ আৰু টি শ্বাৰ্টছ, আই থিংক তোমাৰ এইজৰ লগত টিউশ্যন যাবলৈ বা ক'ৰবাত ফ্ৰেণ্ডৰ তাতে যাবলৈ, আই থিংক দেটছ এ পাৰফেক্ট লুক। কিন্তু অলৰেডি কিবা এটা বেলেগ বস্তু মোৰ মূৰত আহিছে, কিয়নো তুমি কৈছা যে ষ্টাইল মি হাই ফাই তুমি এটা বেলেগ লুক লাগে, বেলেগ লুকটো হ'ব অনুষ্কাৰ লুক ডেফিনেটলি, কিন্তু আমি অলৰেডি ডিচাইড কৰি লৈছোঁ কোনটো লুক, গতিকে সেই লুকটো ল'বলৈ আমি এতিয়া গৈছিলোঁ শ্বপিং কৰিবলৈ, আপোনালোকে যদি চাব বিচাৰিছে আহক। অনুষ্কাই যোনটো বদমাছ কোম্পানীত এটা চং আছিলে এ এ এ তাত এটা পিন্ধিছিলে এটা বহুত ধুনীয়া চিলভাৰ কালাৰৰ শ্বৰ্ট ড্ৰেছ এটা, আৰু মই বহুত ভালকৈ জানো সেইটো ড্ৰেছ মই ক'ত পাম, কিয়নো ইয়াৰ আগতে আমি যেতিয়া শ্বপিং কৰিব আহিছিলোঁ, আমি মানে মই আৰু গৰিমা মেম যেতিয়া শ্বপিং কৰিব আহিছিলোঁ, তেতিয়া আমি একজেক্টলি ছেইম ড্ৰেছ দেখিছিলোঁ জাৰিত, গতিকে এতিয়া মই আছোঁ জাৰিত। হেল্ল' পায়েল মেম। হেল্ল' আমি যেতিয়া ফটো একো বস্তু বিচাৰি নাপাওঁ আৰু স্পেচিয়েল বস্তু এটা লাগে আমি
because you are the best when it comes to all this thing. Thank you. So, ma'am, আমি ডিসাইড কৰিছিলো যে এজনী নতুন পার্টিসিপেন্ট আছে চিমকি দেব ডেকা বুলি এটা টাই কারণে আমি ডিসাইড কৰিছিলো অনুষ্কা শর্মা এটা লুক ওকে লুক টু বদমাশ কোম্পানি আছে না তাতে সিলভার কালার এটা ড্রেস আছিল ইমান শর্ট তো তেনেকা দাম আগতে দেখিছিল আপনার তাতে এটো এটাও আছে না আছে আছে ইয়েস ইয়েস মই ভয় খাই আছিল যে এটো সাগে গোলগে নাই নাই আছে এটোৰ কথা কৈ আছা ন কমপ্লিটলি সিলভার সিকুয়েন্স ইয়েস এটো এক্সাক্টলি সেম বিকজ আই স দ্য সেম থিং ইন দ্য মুভি আৰু ইয়াতে লাষ্ট টাইম যেতিয়া আহিছিলোঁ মই আৰু গৰিমা মেমে তেতিয়া এই বস্তুটো আমি তেতিয়াও ভাল পাইছিলোঁ আৰু এতিয়াও মোৰ চাই কিনে বহুত ভাল লাগিছে এণ্ড ভেৰি চিয়'ৰ লাইক চুমকি বহুত ভাল দেখিব তাই যেতিয়া পিন্ধিব তেতিয়াই লাইক এণ্টায়াৰ লুক উইল কাম এতিয়া চাগে লাইক ইমান এটা গম পোৱা নাই নৰ্মেলি দিছ ইজ ছিকুৱেন্স মেটেৰিয়েল ছিকুৱেন্স মেটেৰিয়েলৰ যদি আপুনি যিকোনো বস্তুৱে নবনাই কেলে এনেকৈ পটককৈ দেখিবলৈ যদিও ভাল নালাগে পিছত পিন্ধা আছে ইট লুক লাইক এ মিলিয়ন ডলাৰ কিয়নো ইমান বেছি শাইন আছে আৰু ইমান বেছি ভেৰি চিম্পল একো কৰা নাই একো কৰা নাই যদিও দেট ইজ ৱাট নো চিম্পলিচিটি ইজ দ্য এলিগেন্স মানে বহুত বেছি ভাল লাগিছে এতিয়া আমি এইটো তোমাৰ পৰা লৈ ল'ম অ'কে অ'কে থেংক ইউ চ' মাছ তুমি যে ইমান ক্ৰিয়েটিভলি বস্তুবোৰ আগতীয়াকৈ বনাই থৈ দিয়া আমাৰ কাৰণে থেংক ইউ চ' মাছ এতিয়া তোমাক লৈ যাম তোমাৰ হেয়াৰ ষ্টাইল আৰু মেকআপ কৰাবলৈ আৰু আজিৰ আমাৰ মেকআপ আৰু হেয়াৰ ষ্টাইল এক্সপাৰ্ট হ'ল সঞ্জু সঞ্জুটো বহুত প্ৰফেচনেলি কাম কৰে গতিকে আৰু দেৰি নকৰোঁ ঠিক আছে যাওঁ বোলা হাই সঞ্জু এয়া চুমকি হেল্ল' অলৰেডি মই সঞ্জুৰ লগত কথা পাতি থৈছোঁ তুমিতো গমেই পাইছা কোনটো লুক হয় আৰু তাইক লাগিবনে অলপ তেনেকুৱা অনুষ্কা অনুষ্কা ডেফিনেটলি লাগিব তাই স্কিনটো ইমান ধুনীয়া আৰু মই মানে মেকআপটো কৰাৰ পিছতে হেয়াৰ ষ্টাইল কৰাৰ পিছতে মই বিচাৰিম যে অনুষ্কাৰ চিমিলাৰিটিটো আনাৰ কাৰণে চিমিলাৰিটিটো আনিবলৈ ন আই থিংক তাইৰ অলপমান চুলিত ভলিউম দিব লাগিব অলপমান ভলিউম তাইৰ চুলি বহুত দীঘল হয় সেইকাৰণে ইমান বেছি কষ্ট নহ'ব তোমাৰ অলপমান আউট কাৰ্লছ কৰিব লাগিব খালি আউট কাৰ্লছবোৰ বেছিকৈ প্ৰমিনেণ্ট হ'ব লাগে আৰু আই শ্বেড'টো একদম লাইট অলমষ্ট নিউড ব্ৰাউন নিউড ব্ৰাউন খালি কাটিংটো অলপ ডাৰ্ক ব্ৰাউনে দি কৰিব পাৰে আৰু প্ৰথমতেতো এইখিনি মেকআপ ৰিমুভ কৰিব লাগিব আই লাইনাৰ আৰু কাজল এতিয়াও নাৰ্ভাছ হৈ আছা যে তুমি তাই একচুৱেলি বহুত শান্তকৈ থাকি ভাল পায় কিন্তু তথাপি মই অলপ তাইক ফ'ৰ্চ কৰিছোঁ দিগদাৰ দি আছোঁ মানে বাৰ বাৰ এটা ক কিবা এটা ক বুলি মানে তেতিয়া তুমি বহা তোমাৰ ছিটত ফেচিয়েল মেকআপটো কৰাৰ পিছত মোক মাতি দিবা এবাৰ পিছত তাইৰ হেয়াৰ ষ্টাইলটো আৰু এবাৰ ডিচাইড কৰি ল'ম হা কিয়নো আই থিংক ইয়াতে বহুত বেছি তাইক ভলিউম লাগিব লোৱাৰ আই লিডৰ যিটো কাজল হয় সেইটো একদম ইমানখিনি লাগে তাতকৈ বেছি নহয় আৰু লিপষ্টিকটো একদম লাইট ব্ৰাউন মই যেনেকৈ লৈ আছোঁ তেনেকুৱা ধৰণৰ খালি অলপমান পিংকিচ টাচ থাকিলে হ'ল অল দ্য বেষ্ট বাই বাই মোৰ লগত আছে মিছেছ পল্লৱী ভূঞা হেল্ল' মেম হেল্ল' আমিতো বহুত বস্তু জানো আপোনাৰ বিষয়ে আপুনি এতিয়া ইয়াৰে অ'নাৰ হয় লগতে তেওঁ আছিলে এজন এক্স ফেশ্বন ডিজাইনাৰ আপোনাৰ বহুত চেঞ্জেছ আহিছে আৰু আপুনি দেখা গৈছে আপুনি গ্লেমাৰ ফিল্ডতে আছে চ' ফাইনেলি মানে বিং উইথ ইউ ইজ এ প্লেজাৰ লাউঞ্জ এইখন মোৰ ছেকেণ্ড ব্ৰাঞ্চ হয় মোৰ ফাৰ্ষ্টখন আছে উলুবাৰীত আছে সেইখন মোৰ আজি ডেৰ বছৰ আগতে আমি ষ্টাৰ্ট কৰিছিলোঁ চ' দিছ ইজ আৱাৰ ছেকেণ্ড ব্ৰাঞ্চ তো এখন যোৱা মাহৰ আমি 20 তাৰিখে অপেনিং কৰিছোঁ অ'কে চ' আৱাৰ ব্ৰেণ্ড এম্বেচাডাৰ ইজ জৰিফা ৱাহিদ চ' মোৰ ইয়াতে এভৰিথিং ইউ উইল গেট আমাৰ ইয়াত ফেচিয়েল আছে বেলেগ বেলেগ ধৰণৰ ফেচিয়েলছ আছে একৰ্ডিং টু স্কিন আমি ফেচিয়েলছ দিওঁ ট্ৰিটমেণ্টছ আছে আমাৰ স্কিনৰ ওপৰত আৰু এতিয়া ভিউৱাৰ্ছ মই ক'ব বিচাৰিছোঁ লাউঞ্জ 28 ইজ চ' বিউটিফুল ইয়াতে সোমায়ে মোৰ এনেকুৱা লাগিছে যে ছিৰিয়াছলি মই যদি কিবা এটা ট্ৰিটমেণ্ট কৰাওঁ মোৰ চাগে কিবা এটা ডেফিনেটলি ভাল হ'ব আৰু এতিয়া মেমে যিহেতু ফেচিয়েলৰ কথা পাতি আছে আৰু হেয়াৰ ট্ৰিটমেণ্টৰ কথা ভাবিছে আই কেনট কণ্ট্ৰল মাইছেল্ফ অলপমান ৰেজিষ্ট কৰিব চেষ্টা কৰিছোঁ আপোনাক লগ পাই খুবেই বেছি ভাল লাগিলে আৰু ষ্টাইল মি হাই পাই আপুনি চাই নাচে চাওঁ মোৰ ভাল লাগে দেই আৰু ইতিমধ্যে চুমকিৰ মেকআপ চলি আছে আহকচোন এবাৰ চাই লওক চুমকিৰ মেকআপ কিমানখিনি আগবাঢ়িলে
এক্স্যাক্টলি এটো লোকে কৈছিল মই সাম সকলো বন্ধ কৰা ঠিক আছে আই থিংক দিস ইজ পারফেক্ট এটো অলপ মাইনাস্ট কৰা অলপ লাগিব আইব্রোজ কি নাৰ অলপ ডার্ক কৰি দিতে বহুত ডার্ক আছিল না লুকটো সঞ্জু তোমাক এটা সারপ্রাইজ আছে আমি যেহেতু লাউঞ্জ 28ত আছো তো লাউঞ্জ 28ত থাকার কারণে ইয়ারে যোনজন হেয়ার স্টাইল এক্সপার্ট রাম সঞ্জু আর রামক মই অলরেডি বুঝাই দিছো তাই যোনটো লুকটো আমি বিচাৰিছো এটা রামে তোমাক হেল্প করব হে লুকটো ক্রিয়েট করা হ্যাঁ শিওর ঠিক চুমকির মেকআপ অলমোস্ট ডান আর এটা তার হেয়ার স্টাইল হয়ে আছে আর ইতিমধ্যে আমার মাজত আহি পাইছে মিসেস ডেকা চুমকির মম হা কথা পাত নমস্কার ম্যাম কেনে লাগছে এটাই ভালো লাগছে আপনি কেনে লাগছে আমি তাইক কেনে ধরনেরকে ট্রিট করি মানে কেনে ধরনের মেক ওভার এটা হবো কি এক্সপেক্ট করেছে ভাবো আর তাই মানে যেনে বিচারিছে যে ভাল পায় ধর তেন একটা মেকআপ দিলে ভাল পাম আর তাই খুশি হলে মো খুশি ও তাকে তো তাই এতিয়ালৈকে মই গম পাইছোঁ তাই বিহু নাচি ভাল পায় আৰু তাই যিহেতু এক্টিঙতো বহুত ৰাপ আছে আৰু লগতে তাই মডেলিঙো কৰিছে ফটোশ্বুট কৰিছে গতিকে ফটোশ্বুটৰ ফটোবোৰতো বহুত ধুনীয়া লাগিছে গতিকে আপোনাৰ চাগে অলপমান আইডিয়া আছে ফটোশ্বুট কৰাৰ পিছত তাইক কেনেকুৱা দেখিব চ' মই গম পাইছোঁ আপুনি ইমান বেছি ছাৰপ্ৰাইজ নহ'ব কিন্তু নহ'লেও তথাপিও আমি আমাৰ ফালৰ পৰা ট্ৰাই কৰিছোঁ তাইক আমি এতিয়া অনুষ্কাৰ লুক এটা আছে অনুষ্কা শৰ্মা বুলি যোনজনী এক্ট্ৰেছ আছে তাইৰ লুক এটা দিম তাই একচুয়ালি দীপিকাও ভাল পায় বুলি কৈছিলে কিন্তু দীপিকা হলে কি হয় তাই মানে দীপিকা বহুত ডাঙৰ লুকটো আহে ন সেইকাৰণে তাই যিহেতু এতিয়া ক্লাছ টেনতে পঢ়ি আছে সৰু ছোৱালী সেইকাৰণে অনুষ্কাৰ লগত তাইৰ বেছিকৈ লুকটো হ'ব বুলি ভাবিছোঁ এবাৰ তাইৰ লুকটো হৈ যাওক কমপ্লিট হৈ যাওক তাৰপিছত আমি তাইৰ ড্ৰেছটো পিন্ধা আপোনাক মাতিম ঠিক আছে দেখা গৈছে যে চুমকিৰ মাক বহুত বেছি নাৰ্ভাছো হৈছে যদিও এক্সাইটেডো হয় মই অলপমান গম পাইছোঁ তাহাঁতৰ ফেমিলিত এইটো জেনেটিকেলি চলি আছে যে তাহাঁতি চব বহুত বেছি শাই আৰু বহুত বেছি শান্ত মানুহ কিন্তু আমি চেষ্টা কৰিম যে আমি চুমকিৰ মাকক আৰু চুমকিক দুটাকে মিলি কিনে ইমান এক্সাইটেড কৰি দিব পাৰোঁ আমাৰ মেক অভাৰ দি যে তাহাঁতে ৱাও বুলি ক'বলৈ বাধ্য হৈ যায় আহক চাওক संजु ने जो मेकअप किया है अनुष्का शर्मा का पूरा सेम टू सेम दिख रहा है मेकअप सामने ठीक है और जो हेयर स्टाइल मुझे दिया गया है उस हिसाब से मैंने किया है जैसे ड्रेस चेंज करेगा वैसे अनुष्का का पूरा लुक आ जाएगा व्यूअर्स सुमकी एकदम रेडी एटिया टाइप देखि बोले ऑलमोस्ट लुक लाइक ऑफ अनुष्का शर्मा ने सुना लाइसे आप लोग जो मुझे विश्वास करा ना तो आप लोग निजे चाह लो কিন্তু তার আগতে এতিয়া ফাইনাল রিভিল টোর আগত আমার লগত আছে চুমকির মাক আর লগত আছে চুমকির বর্মা আৰু লগতে আছে মৰম লগা চুমকিৰ ভাই কষ্ট আৰু আছে লাউঞ্জ 28ৰ অনাৰ মিছেছ পালেবী ভূঞা ৰেডি দিছ ইজ চুমকি আৱাৰ অনুষ্কা শৰ্মা Great, we no? tried to make her a look alike tumake ja finally tumi nijoke dekhila tumar dress tu etia tumi question mu tumi je kosla mu probably etu kuntu movie dress hai kwa badmash company kare tai gom paise ta amane ta anushka sharma really follow kore da ai ba badmash company ta hanti party ta all of breaker ne etu dress pine kintu ta hedu mon ase gotike you are looking almost like anushka sharma kyunu I find like you are the baby Anushka Sharma, you know. Manur Korna make a dress up a Barbie. Tenaka dhano hoye the dressing up a Barbie. Bahut bhal lagise dekhi tuma. All of man changes dekhse na nijor sali. All of. Ta mane apuni agoto photo shoot dekhise je hekarne apuna kintu ami amar kalbat sumki junjoni sali ahisile. Tarpor etia sumki jun bahut dhuniya dekhise amar. Apuni kakson ma'am. We should thankful to Focus Hi-Fi. যোনটো প্লেটফৰ্ম দিছে ষ্টাইল মি হাই ফাই মেক অভাৰ কৰি দিছে
মানে তাই একদমে মানে 80-85% অনুষ্কা শর্মা লাগিছে তাইক দেখি বলে সো এতিয়া মোৰ কাৰণে আই এম ভেরি হ্যাপি কিন্তু অনুষ্কা শর্মা টাইপ টাইক দেখিছে আৰু শি ইজ লুকিং সো প্রিটি আৰু তাই অলপমান ভয় কৰিছে কি স্মাইলিং সুইটার আপোনালোকে কথা পাতক ভিউয়ার্স এতিয়ালৈকে আমি কেইবাটাও বলিউড মেকওভাৰ এপিসোড কমপ্লিট কৰিলো তাৰে ভিতৰত আছিলে আলিয়া ভাট দীপিকা পাডুকোন বিদ্যা বালন প্রীতি জিন্টা আৰু এতিয়া চুমকিৰ ফৰ্মত অনুষ্কা শর্মা এতিয়া আমাৰ নেক্সট পাৰ্টিচিপেণ্টজনী কোন হয় তাকে মই চিন্তা কৰিছোঁ আপুনি যদি ভাবিছে সেয়া আপুনি হয় বা আপোনাৰ বেষ্ট ফ্ৰেণ্ড বা আপোনাৰ কাজিন বা আপোনাৰ ওচৰতে চেৰাউণ্ডিঙত কোনোবা এজনী যদি আছে যাৰ বলিউড মেক অভাৰ এটা ড্ৰিম আছে আৰু সেই ড্ৰিমটো ৰিয়েলিটি কৰিবলৈ আপোনালোকে আমাক ডেফিনেটলি কণ্টেক্ট কৰিব আৰু আজি এইখিনি কথাতে মই ইয়াতে বিদায় লৈছোঁ ষ্টাইল মি হাই ফাইৰ পৰা গতিকে চাবলৈ নাপাহৰিব নেক্সট উইক নেক্সট এপিছ'ড এটা নিউ পাৰ্টিচিপেণ্ট ষ্টাইল মি হাই ফাই অনলি অন ফোকাছ হাই ফাই